চিঞৰি চাকিলে পগলা মানুহে চিঞৰে কি তই যোগে কথা কৈ আছে আপুনি ঘেন্টা কেয়াৰ নকৰে কংগ্ৰেছৰ ইমান বেয়া দিনৰ দিনত ৰূপজ্যোতি কুৰ্মীয়ে তাত কিয় জিকিলে? তেখেত বিজেপিৰ বিৰুদ্ধে পুৰা হুঁচাৰ আছিলে, আৰ এছ এছৰ বিৰুদ্ধে হুঁচাৰ আছিলে, তেখেতে আৰ এছ এছৰ লগত ভাৰত মাতা কি জয় আৰু জয়া অসমৰ মাজত এখন তাত কাজিয়া কৰিছিলে, বহুত ডাঙৰ কাজিয়া কৰিছিলে, আৰু তাৰ একমাহ পিছতে জইন কৰিলে। আৰু আমি সকলোৱে জানো সেই সময়ত কংগ্ৰেছত থাকোঁতে দাদা ব্ৰিগেডৰ তেওঁ অন্যতম সদস্য আছিলে। আৰু তাৰ পিছতে আপুনি চাওক ৰূপজ্যোতি কুৰ্মীয়ে এতিয়া কি ক'লে, মই ভুল কৰিছিলোঁ, মই দৰকাৰ হ'লে আৰ এছ এছৰ অফিচত গৈ মই আঁঠুকাঢ়ি ক্ষমা খুজিম। মানে এজন মানুহ ক্ষমতাৰ কাৰণে কিমান তললৈ যাব পাৰে অসমৰ জনগণে সেই কথাটো দেখি আছে। আৰু বিশেষকৈ মৰিয়নী ৰাইজে এজন কংগ্ৰেছী হিচাপে ৰূপজ্যোতি কুৰ্মীক ভোট দিয়া নাছিলে। ৰূপজ্যোতি কুৰ্মীক মৰিয়নী ৰাইজে ভোট দিছিলে জাতীয়তাবাদৰ এক বলিষ্ঠ কণ্ঠ হিচাপে, তেখেতে কাণ এমানো বুলি কৈ যি ধৰণে প্ৰতিবাদ কৰিছিলে, আৰু এতিয়া তেওঁ প্ৰত্যেকজন ভোটাৰক অপমান কৰিছে মৰিয়নীবাসী ৰাইজক। মৰিয়নী সমষ্টিত এই মুহূৰ্তত ৰূপজ্যোতি কুৰ্মী আমাৰ লগত আছে, যদি আমি স্ক্ৰীণত দেখা পাওঁ ৰূপজ্যোতি কুৰ্মীক, এই মুহূৰ্তত ৰূপজ্যোতি কুৰ্মী আপুনি শৃংখল চলিহাৰ বক্তব্য চাগে শুনিলে, কি ক'ব এই সম্পৰ্কত? ৰূপজ্যোতি কুৰ্মী এই কা আন্দোলনৰ প্ৰতিবাদ কৰি পেলাই 2021 চনত এইবাৰে প্ৰথম বিধায়ক হোৱা নাই। ৰূপজ্যোতি কুৰ্মীৰ মাতৃ 2004 চনত মৃত্যু হৈছিলে 4 ফেব্ৰুৱাৰী দিনাখন, তাৰ আগৰ পৰা মৈনী সমষ্টিৰ লগত জড়িত আছিল। মাতৃ অসুখৰ কাৰণত ৰূপজ্যোতি কুৰ্মীয়ে বিয়া সকাম অকল খোৱা নাছিল, মানুহৰ বেমাৰ হস্পিটেলত যোৱা, ইয়াত বিভিন্ন ধৰণৰ আৰ্থিক অনুদান, ফুটবল ক্ৰিকেট বল দিয়া মেলা পৰা আদি কৰি ইয়াত যেতিয়া কংগ্ৰেছ দলৰ কৰ্মীয়ে হওক, সেই সময়ত বিভিন্ন জাতি জনগোষ্ঠীৰ লোক বেমাৰত পৰিছিল, বিয়া সকামে তেওঁলোকৰ টকা পইচা অসুবিধা হৈছিল। ৰূপম কুৰ্মী মোৰ মাতৃ হৈ পেলাই ইয়াত ৰূপজ্যোতি কুৰ্মীয়ে ইয়াত সহায় কৰিছিলে, সেইকাৰণে ৰূপজ্যোতি কুৰ্মী ইয়াত ধনু বুলি বেছি জানে। ৰূপজ্যোতি কুৰ্মী বুলি মৈনীয় মস্তিত বেছিকৈ চিনি নাপায়, ধনু বুলি কয়, ধনু কাৰ, মোৰ নামটো ধনু, ঘৰ মতা নাম, এক নম্বৰ। দ্বিতীয়তে হৈ গ'ল ৰূপজ্যোতি কুৰ্মীয়ে ধুদুৱালিৰ কাৰণে আঢ়ৈ দিন অনশন কৰিছিল, এখন এম্বুলেঞ্চ দিছিল, 5টা বাগান অসম চাহ নিগমৰ ইয়াত বন্ধ হৈ আছিল, ইয়াত প্ৰতিবাদ কৰিছিলে, অনশন কৰিছিলে। তাৰপিছত ৰূপজ্যোতি কুৰ্মী কা আন্দোলন, অখিল গগৈ বোলে এইবাৰ ইলেকশ্যন নেখেলিলে, সেইকাৰণে ৰূপজ্যোতি কুৰ্মীয়ে জিকিলে, অখিল গগৈ জন্মই নাছিল, অখিল গগৈ জন্ম নাছিল, অৰ্থাৎ অখিল গগৈ কৃষক মুক্তি সংগ্ৰাম সমিতি জন্মই হোৱা নাছিল। তেতিয়া ৰূপজ্যোতি কুৰ্মী 2006 চনতে MLA হ'ল, 2006 চনত MLA হৈ 2011 হ'ল, 2016 হ'ল, আৰু এইবাৰ 2021 চনত হৈছে। ৰূপজ্যোতি কুৰ্মী বুলি মৈনী সমষ্টিত এটা নিজৰ পৰিচয় আছে, জন্ম হৈয়ে ৰূপজ্যোতি কুৰ্মীৰ ধনু বুলি এটা ইয়াত আছে, এজন যুৱক সুখে দুখে ইয়াৰ ৰাইজৰ লগত থাকে বুলি, সেইটো ৰূপজ্যোতি কুৰ্মীৰ ধনু বুলি এটা পৰিচয় আছে। সেইকাৰণে শৃংখল চলিয়াই এতিয়া যিমানেই যি নকওক, মই 8টা চিলাই কাটি পেলাই জয়া এখন কা আমি নামানো বুলি মই লিখিছিলোঁ 8টা চিলাই। এতিয়া মই কা সমৰ্থন কৰিছোঁ বুলি এইটো মই ক'ব বিচৰা নাই, কিন্তু অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসমীয়া মূলৰ, আপোনাৰ সমষ্টিত যাম বুলি কৈছে, আপোনাৰ সমষ্টিত শৃংখল চলিয়া যাব আৰু আপোনাৰ হৰুৱাব।
ভূমিপুত্র মানুহ হয় দেখা যাব আপনি লাহে লাহে পাতক কথাখিনি চিঞৰিছে কেলে পগলা মানুহে চিঞৰে কি লাহে লাহে কৰা কি দুখীয়া মানুহ কান্ধৰ কহিলো বহুত শৃংখলচলীয়া সম্পৰ্কত আপোনাৰ প্ৰধান অভিযোগ কি সেইটো উত্তৰ দিয়ক ৰূপজ্যোতি কৰ্মী মোৰ কথা শুনি লওক আজি শৃংখলচলীয়াই এখন সংবাদমেল আয়োজন কৰিছিল য'ত অখিল গগৈ সম্পৰ্কত তেওঁ প্ৰশ্ন উত্থাপন কৰিছে আৰু তেওঁ কৈছে যে এইবাৰ উপ নিৰ্বাচন মৰিয়নি সমষ্টিত এটা অগ্নি পৰীক্ষা যদি আমি এক নহওঁ অসুবিধা আছে আৰু অখিল গগৈ সম্পৰ্কে তেওঁ প্ৰশ্ন কেইবাটাও প্ৰশ্ন উত্থাপন কৰিছে অৰ্থাৎ আপোনাৰ কাৰণে এটা সুখৰ খবৰ যে জাতীয়তাবাদী শিবিৰসমূহ একগোট হোৱাৰ পৰিৱৰ্তে ভাগ ভাগ হৈছে আৰু অখিল আৰু উপস্থিত আছে শৃংখলচলীয়া সম্পৰ্কত কি ক'ব লগা আছে কৈ লওক তাৰপিছত আপুনি উন্নয়ন বিচাৰিব এতিয়া উন্নয়ন বিচাৰিব মানুহে উন্নয়ন বিচাৰিছে মানুহে বিভিন্ন সমস্যা দূৰ হোৱাটো বিচাৰিছে এতিয়া আন্দোলন কৰি থাকিবলৈ মানুহৰ সময় নাই অসমৰ মানুহে জানে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া এজন অসমীয়া মূলৰ এজন প্ৰকৃত এজন অসমীয়া সন্তান অসমৰ ক্ষতি হোৱা কাম তেওঁ নকৰে আৰু যিসকল মন্ত্ৰীসভাত আছে আজি মন্ত্ৰীসভাত থকা কেশৱমন্ত ডাঙৰীয়া অতুল বৰা ডাঙৰীয়া বিমল বৰা ডাঙৰীয়া তেনেকুৱা অসমীয়া মূলৰ লোক অসমৰ ক্ষতি হোৱা কাম তেওঁলোকে নকৰে উপনিৰ্বাচনত এটা কম বিজেপিকে ভোটদান দিব মই প্ৰাৰ্থিত পাওঁ নাপাওঁ দূৰৰ কথা প্ৰাৰ্থিত পালোঁ নাপালোঁ ইয়াত বিজেপি প্ৰাৰ্থীজনে জিকিব মৈনীৰ পৰা উপনিৰ্বাচনত এইটো খাটাং মানুহে উন্নয়ন বিচাৰিছে শৃংখলচলীয়া কওক
আপুনি নগায়ে দুটা গুলি মাৰোতে যিটো দৌৰ দিলে আপোনাৰ সাহস দেখিলোঁ দুটা গুলি খাই আহিব লাগিছিলে আমি হোৱাহেঁতেন দুটা গুলি খাই আহিলোঁ অফিচত গৈ আঁঠু কাঢ়ি কাণত ধৰিম বুলি কোৱা মানুহে আপুনি আৰ এছ এছ অফিচত গৈ আঁঠু কাঢ়ি কাণত ধৰিম বুলি কোৱা আপুনি আপুনি বিজেপিলে যোৱা আগে আগে যে আপুনি কংগ্ৰেছৰ যে কিছুমান কথা কৈছিলে যোন বোলে বিজেপিলে যায় আমুকি তামুক সেইবোৰ শব্দ মই ক'ব লাগি আছিলে হয় নাই আপুনি এজন কামৰূপ মানুহ দুটা গুলি নগায় নগাঁও ঢুকাওতে যি দৌৰ দিলে আপোনাৰ কলিজা গম পাই গ'ল যাওক যাওক আপোনাৰ যে বেলেগ আপোনাৰ নিচিনা মস্তিষ্কৰ ঘৰত আছে প্ৰয়োজন হ'ব দেশ জাতিৰ স্বাৰ্থত ওলাই যাম আমি নগাই দুটা গুলি মাৰি পলোৱা মানুহ নহয় চৰকাৰে কৈ আজি কিবা এটা কৰাৰ আজি আমি জিকিছো কি হব মৰিয়নীত ৰূপজ্যোতি কৰ্মী কি হব এইবাৰ যোনে জিকে আৰু অনুপম ডাঙৰীয়া আপুনি নিউজ লাইভত আছিল বেলেগ চেনেলত আছিল আপুনি মোক সৰুৰ পৰা পাইছে মই এতিয়া অলপ বুঢ়াই হলো চাৰিবাৰ জিকিলো আপুনি জানে মোৰ কথা সেইকাৰণে মোৰ কথা মই বেছিকে কোনো নকওঁ খালি এটা কথা ঠিক মাৰ্বল গুটি আৰু টাংগুটি খেলি থকা নাই 55-35 ব্লাড দিলোঁ আৰু কত মানুহক কান্ধা দিছোঁ জানাজা কৰিছোঁ সেইটো মানুহে দেখি পাই আছে আৰু মানুহে দেখি পাই আছে এতিয়াও দেখি পাই আছে মই আপোনাৰ পৰা এইটো দিছে শৃংখলচলি আহি পেলাই দিছে অখিল গগৈ দিছে সেইবোৰ ৰাইজে দেখি আছে এতিয়া কভিডৰ পেচেণ্টবোৰ কোনে দি আছে ঘৰে ঘৰে গৈ ৰেচন এয়া শৃংখলচলি আহি দিছে নে অখিল গগৈ ডাঙৰীয়া দিছে চৰকাৰে আপুনি দিয়া নাই আপুনি এতিয়া বিধায়ক নহয় ৰূপজ্যোতি কৰ্মী মোৰ এটা প্ৰশ্ন আছে অকণমান শৃংখলচলীয়া ৰৈ লওক ৰূপজ্যোতি কৰ্মী মই জানিব বিচাৰিম যে বিভিন্ন জাতীয়তাবাদী শিবিৰৰ যিসকল আছে তেওঁলোকে নিজা নিজা প্ৰাৰ্থী দিয়াৰ এক পৰিকল্পনা ইতিমধ্যে প্ৰস্তুত হৈছে অৰ্থাৎ জাতীয় পৰিষদে নিজৰ প্ৰাৰ্থী দিব ৰাইজৰ দলে নিজে এক এখন মঞ্চত তেওঁলোকে নাথাকিব মহাজোঁটৰ কথাটো সেই ধৰণৰ এটা সমস্যা হৈ আছে তাৰমানে বিজেপি ৱাক অভাৰ না আপুনি যদি ভালধৰণে চায় জাতীয়তাবাদ যিসকল যিসমূহ সংগঠন তাৰে আংশিক এটা অংশই আমাৰ লগত যোগাযোগ কৰিলে যে ৰূপজ্যোতি কৰ্মী ডাঙৰীয়া মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যে যিহেতু আপোনাক যোগদান কৰাইছে প্ৰাৰ্থিত্ব আপুনি পোৱা সম্ভাৱনা আছে যদি প্ৰাৰ্থিত্ব পায় আপোনাৰ লগত আছোঁ সহায় কৰিম কিন্তু বেৰা হয়তো আমি বেলেগ বেলেগ দল সংগঠনত থাকিম কিন্তু চাকৰি দিব আমাক লাগিব আপুনি চাব নিৰ্বাচনৰ আপোনাৰ কাৰণে আমি ৰাতি দিন এক কৈ কৈ ঘূৰিম সেইকাৰণে বহুতে বিচাৰিছে চাকৰি হ'ব এতিয়া জাতীয়তাবাদী শিবিৰৰ কোনোবাই আপোনাক ভিতৰে ভিতৰে সহায় কৰিব উন্নয়ন হওক বনি সেইকাৰণে জাতীয় সংগঠনৰ বহুতে যোগাযোগ কৰিলেই সেইকাৰণে জিকাটো খাটাং বিজেপি প্ৰাৰ্থীগৰাকী মই টিকেট পাওঁ বা নাপাওঁ বেলেগে পালেও জিকিবই সেইকাৰণে বেলেগে আৰু চিন্তা কৰি লাভ নাই অৰ্থাৎ জাতীয়তাবাদী শিবিৰৰ বহুতে ভিতৰে ভিতৰে আপোনাৰ সৈতে যোগাযোগ কৰিছে বিজেপিৰ সৈতে আৰু অসমৰ ৰাইজৰ প্ৰতি আস্থা বিশ্বাস দ্বিতীয়বাৰৰ বাবে বৃহৎ পৰিমাণৰ মানে আসন লৈ পেলাই বিজেপি মিত্ৰজোঁটৰ চৰকাৰৰ হাতুৱে প্ৰমাণ কৰে অসমৰ ৰাইজে বিচাৰিছে বিজেপি দলৰ চৰকাৰখনক মই কোৱা কথা নহয় আজি উজনিত আজি লুইণজ্যোতি গগৈ ডাঙৰীয়া কেলে হাৰিল তৃতীয় স্থান কেলে লুইণজ্যোতি গগৈ ডাঙৰীয়া আজি অখিল গগৈ ডাঙৰীয়া কাৰ ভোট লৈ জিকিল কোন কোন জাতি ধৰ্মৰ লোকে বেছিকৈ ভোট দি তেখেতক জিকালে সেইটো অসমৰ ৰাইজে ইতিমধ্যে অৱগত হৈছে সেইকাৰণে বহুত কথা ইয়াত আহি পৰিছে আৰু একেদৰে মানুহ আজিৰ তাৰিখত অসমৰ ৰাইজ বহুত সচেতন সজাগ ভোটাৰ ৰাইজ আৰু মানুহে এতিয়া আন্দোলন প্ৰতিবাদতকৈ মানুহে উন্নয়ন বিচাৰিছে ৰাস্তা পদূলি উন্নয়ন আঁচনি পোৱা চাকৰি ওলাইছে তেওঁলোকৰ ঘৰৰ সন্তানসকলে সতি সন্তানে চাকৰি পোৱাটো বিচাৰি আছে আপুনি যেনেকৈ বিজেপিমুখী হ'ল এতিয়া জাতীয়তাবাদী শিবিৰৰ বহুত মানুহ ইতিমধ্যে সাজু হৈছে বিজেপিমুখী হ'বৰ কাৰণে এই নিৰ্বাচনৰ আলম লৈ অকল মৰিয়নী নহয় বিভিন্ন সমষ্টিত মানে ফোন কৰি যোগাযোগ কৰিছে ব্যক্তিগতভাৱে ৰাতি আমি লগ কৰিছোঁ বহুতক লগ কৰি লগ কৰা আৰম্ভ কৰিলোঁ কাৰণ জিকাটো জিকিবই লাগিব সেইকাৰণে জিকিবৰ কাৰণে যিখিনি ৰণ কৌশল প্ৰস্তুত হৈয়ে পৰিলে আমাৰ অৰ্থাৎ জাতীয়তাবাদী শিবিৰৰ অস্তিত্ব নাথাকিব আপোনাৰ দৃষ্টিত এইবাৰ উপনিৰ্বাচনতো
বিধানসভা নির্বাচনত যে রূপ দেখিছিল একে রূপ কিঞ্চিত হলেও প্রত্যেক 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 দেশত আছে প্রত্যেক রাজ্যত আছে অসমতো নিশ্চয় থাকিব মই নাথাকিব বলে নক কিন্তু এটা অংশ ইতিমধ্যে কৈছে যে আমি আন্দোলন আরম্ভ নকরো আমাক চাকরি লাগে আমাক রাস্তা পদূলি ভাল লাগে আমাক উন্নয়ন লাগে আমাক বিভিন্ন ধরনের সা সুবিধা লাগে সেইবিলাখিনি আপনি দিব সেইবুলি এটা কই পেলে জাতীয়তাবাদের ভিড়ত থাকা বহু দল সংগঠনের ছাত্র সংগঠনের বিশেষক যুবকসকলে আমার যোগাযোগ করেছে ইতিমধ্যে বীর লাচিত সেনার শৃঙ্খল চলিহায় বক্তব্য রখার লগে আপনার খং উঠার কারণ তো ব্যাখ্যা দিয়ে গেলে হল মোক কিয় খং উঠিল ইমান রূপজ্যোতি কর্মী অনুপম ডগা মানে তখেতর তুলনায় চাকে নাহেতর কথা মানে বেশি কই লাভ নাই এটা কথা স্পষ্ট যে উপনির্বাচন হব মৈনী সমষ্টিত মানে প্রার্থিত পাও নাপাও নজানো যোনে প্রার্থিত পায় বিপুল ভোটে জয়ী হব থাকিল কথা রূপজ্যোতি কর্মী ধনু বলে মোক পরিচিত মূল একটা নিজের একটা সুকিয়া একটা ইয়াত আছে মূর দাদা ভাই বন্ধু একটা পরিয়াল আছে সেই পরিয়াল তো মূলত আছে সেখানে যদি মানে প্রার্থিত পাও মানে বিপুল ভোটে জয়ী হম বিশ্বাস আর তার কারণে যদি প্রস্তুতি জিকিব কারণে মূর মার সন্মান মূর সন্মান রক্ষা করব কারণে যিনি করবেন দিন রাত একাকার করে কষ্ট করে আছো রূপজ্যোতি কর্মী রূপজ্যোতি কর্মী আপনি একবারে নিরপেক্ষভাবে মোক কোক আপনি যেটা কংগ্রেসত আছিল মহাজোট গঠন হয়েছিল সেই সময়তো জাতীয়তাবাদী শিবিরের মাজত আপনি ভাঙন ভিতর পা দেখা পাইছিল তার মানে সেই সময়তে ইঙ্গিত পাইছিল স্বাভাবিক আর দেখা পাইছিল দেখা পাইছিল যেটা বহু শিল্পী একটা অংশ যেটা বিজেপি দলে যোগদান করলে একটা অংশ যেটা কংগ্রেস দলে যোগদান করলে একটা অংশ যেটা রাজ্য দল বা জাতীয় পরিষদের যোগদান করলে ভাঙনমুখী পরিবেশ এটা হওয়া তেতিয়া দেখা পাইছিল কম্পিটিশনের নাম বিপরীত প্রতিযোগিতা কোন কিমান আগস্থান পাব কোনে কিমান টিভি তোলাব পাৰিব এই কথাবোৰ যেতিয়া যাত বেছিকৈ চৰ্চা হল আর তার ফলশ্রুতি সকলে দেখা পালে লুঞ্জ্যোতি গগৈ ডাঙরিয়া যিজন মই জিকিব বলে নিশ্চিত হয়ে আছিল মোর বন্ধুর দরে তেওঁ কিন্তু পরাজয়বরণ করবলগা হল আর এয়া হল যদি জাতীয়তাবাদের চেতনা সকলের মধ্যে থাকাহেন সকলে ঐক্যবদ্ধ হয়ে যদি আলোচনা করাহেন এই শোচনীয় পরাজয় লুঞ্জ্যোতি গগৈ ডাঙরিয়া কেতিয়াও নহলহেতেন